নমস্কাৰ বন্ধুসকল, কেৰিয়াৰ কেনভাছ ইউটিউব চেনেললৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি কিছুমান প্ৰশ্নোত্তৰ লৈ আহিছোঁ, যিসমূহ প্ৰায় আহি থকা দেখা যায়। যোৱা 5 বছৰত আটাইতকৈ বেছিকৈ অহা কিছুমান কুৱেশ্যন আমি লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। শেষলৈকে চাব ভিডিঅ'টো। আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টি। প্ৰথম প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, সেউজ বিপ্লৱত কোনবিধ শস্য অধিক লাভৱান হৈছিল, বা সেউজ বিপ্লৱৰ ফলত কোনবিধ শস্য অধিক লাভৱান হৈছিল? সেই শস্যবিধ হ'ল ঘেঁহু। সেউজ বিপ্লৱৰ সময়ত আটাইতকৈ বেছি লাভৱান হোৱা শস্যবিধ হ'ল ঘেঁহু। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, য়ং ইণ্ডিয়া নামৰ এখন গ্ৰন্থ আছে, সেই গ্ৰন্থখনৰ লেখক কোন? য়ং ইণ্ডিয়া নামৰ গ্ৰন্থখনৰ যি লেখক আছিল, লেখকজনৰ নাম হ'ল মহাত্মা গান্ধী। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, বৈষ্ণৱ ধৰ্মৰ মূল দেৱতা কোন? বৈষ্ণৱ ধৰ্মৰ মূল দেৱতা হ'ল ভগৱান বিষ্ণু। বৈষ্ণৱ ধৰ্মৰ মূল দেৱতা ভগৱান বিষ্ণু। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, কাছাৰৰ প্ৰাচীন নাম কি আছিল? কাছাৰ জিলাৰ প্ৰাচীন নামটো আছিল হিড়িম্বা, আৰু হিড়িম্বা আছিল কছাৰীসকলৰ ৰাজধানী। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, কাৰ দিনত হাজোত হয়গ্ৰীৱ মাধৱ মন্দিৰ নিৰ্মাণ কৰা হয়? হাজোত হয়গ্ৰীৱ মাধৱ মন্দিৰ আছে, আমি সকলোৱে জানো। প্ৰশ্নটো সুধিছে, কাৰ দিনত হাজোত হয়গ্ৰীৱ মাধৱ মন্দিৰ নিৰ্মাণ কৰা হৈছিল? উত্তৰটো হ'ব ৰঘুদেৱ নাৰায়ণৰ দিনত হাজোত হয়গ্ৰীৱ মাধৱ মন্দিৰ নিৰ্মাণ কৰা হৈছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, দিল্লীক ভাৰতৰ ৰাজধানী স্বীকৃতি কোন চনত প্ৰদান কৰা হৈছিল? ভাৰতৰ ৰাজধানী দিল্লী, আৰু সেই দিল্লীক ভাৰতৰ ৰাজধানী হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছিল 1931 চনত। 1931ত দিল্লীক ভাৰতৰ ৰাজধানী হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমত কেইখন বিশ্ব ঐতিহ্য ক্ষেত্ৰ আছে? মানে ৱৰ্ল্ড হেৰিটেজ ছাইট, বিশ্ব ঐতিহ্য ক্ষেত্ৰ, ৱৰ্ল্ড হেৰিটেজ ছাইট অসমত আছে 2খন। সেই ৱৰ্ল্ড হেৰিটেজ ছাইট বা বিশ্ব ঐতিহ্য ক্ষেত্ৰ অসমত 2খন আছে, আপোনালোকে মোক কমেণ্ট বক্সত জনাব। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, ৰাষ্ট্ৰীয় ভোটাৰ দিৱস কেতিয়া পালন কৰা হয়? ৰাষ্ট্ৰীয় ভোটাৰ দিৱস পালন কৰা হয় 25 জানুৱাৰী তাৰিখে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰ মাজৰ পৰ্বতমালাক কি বুলি কয়? ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰ মাজত যি পৰ্বতমালা আছে, সেই পৰ্বতমালাখনক কয় বৰাইল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, মহীশূৰৰ নতুন নাম কি? মহীশূৰৰ নতুন নাম হ'ল কৰ্ণাটক। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, বুৰঞ্জীৰ আধাৰত ৰচিত লক্ষ্মীনাথ বেজবৰুৱাৰ নাটকখনৰ নাম কি? বুৰঞ্জীৰ আধাৰত লক্ষ্মীনাথ বেজবৰুৱাই এখন নাটক লিখিছিল, সেই নাটকখনৰ নাম হ'ল জয়মতী কুঁৱৰী। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমীয়া সাহিত্য চৰা কিমান চনত প্ৰতিষ্ঠা কৰা হৈছিল? অসমীয়া সাহিত্য চৰা কিমান চনত প্ৰতিষ্ঠা কৰা হৈছিল? 1872 চনত, মানে 1872 চনত অসমীয়া সাহিত্য চৰা নিৰ্মাণ কৰা হৈছিল বা প্ৰতিষ্ঠা কৰা হৈছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, GST কেই প্ৰকাৰৰ হয়? GST কেই প্ৰকাৰৰ হয়? GST হয় 4 প্ৰকাৰৰ। কি কি? SGST, CGST, IGST আৰু UTGST। এইখিনি হ'ল GSTৰ প্ৰকাৰ। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, কটন কলেজৰ প্ৰতিষ্ঠাপক কোন আছিল? কটন কলেজৰ প্ৰতিষ্ঠাপক আছিল হেনৰি কটন। আৰু কটন কলেজ কিমান চনত স্থাপিত কৰা হৈছিল? আপোনালোকে মোক জনাব কমেণ্ট বক্সত। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমীয়া ভাষাত বুৰঞ্জী লিখোঁতা প্ৰথম আহোম স্বৰ্গদেউ কোন আছিল? অসমীয়া ভাষাত বুৰঞ্জী লিখোঁতা প্ৰথম আহোম স্বৰ্গদেউ কোন আছিল? স্বৰ্গনাৰায়ণ। স্বৰ্গনাৰায়ণ বুলি আমি কাক জানো? চুহুংমুং। ঠিক আছে। অসমীয়া ভাষাত বুৰঞ্জী লিখোঁতা প্ৰথম আহোম স্বৰ্গদেউ আছিল স্বৰ্গনাৰায়ণ। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, কেবিনেট মিছন ভাৰতলৈ কেতিয়া আহিছিল? কেবিনেট মিছন প্লান ভাৰতলৈ আহিছিল 1946 চনত।
ঠিক আছে। 1946 চনত ভাৰতলৈ কেবিনেট মিছন প্লান আহিছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে ৰাজ্যপাল বানৱাৰীলাল পুৰোহিতে জুবিন গাৰ্গক লুইতকণ্ঠ উপাধি কোন চনত প্ৰদান কৰা হৈছিল? এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন, বহুতবাৰ অহা দেখা গৈছে। ৰাজ্যপাল বানৱাৰীলাল পুৰোহিত জুবিন গাৰ্গক যি লুইতকণ্ঠ উপাধি প্ৰদান কৰিছিল, কোনে কৰিছিল? ৰাজ্যপাল বানৱাৰীলাল পুৰোহিতে। আৰু সেই উপাধি কেতিয়া প্ৰদান কৰা হৈছিল, কোন চনত? সেইটো হৈছিল 2017 চনত। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে দেওলাংখুইৰ ৰচক কোন? দেওলাংখুই এখন গ্ৰন্থ, সেই গ্ৰন্থখনৰ ৰচক হ'ল ৰীতা চৌধুৰী। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে কোনজন আহোম ৰজাৰ দিনত ইটাখুলিৰ ৰণ সংঘটিত হৈছিল? কোনজন আহোম ৰজাৰ দিনত ইটাখুলিৰ ৰণ সংঘটিত হৈছিল? গদাধৰ সিংহৰ দিনত। মোগল আৰু আহোমৰ মাজত একেবাৰে শেষৰখন ৰণ আছিল এখন ইটাখুলিৰ ৰণ। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে চুকাফা ক'ৰ পৰা আহিছিল? চুকাফা আহিছিল চীনৰ পৰা, ছাউথ ইষ্ট এছিয়া বুলি কোৱা হয়। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে সতী জয়মতী দিৱস কেতিয়া পালন কৰা হয়? সতী জয়মতী দিৱস পালন কৰা হয় 27 মাৰ্চ তাৰিখে। 27 মাৰ্চত আমি কি পালন কৰোঁ? সতী জয়মতী দিৱস। তাৰ পাছৰ প্ৰশ্নটো ঠিক আছে। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আশা কৰোঁ আপোনালোকে নতুন কিছুমান কথা শিকিব পাৰিছে। যদি ভিডিঅ'টো চাই ভাল পাইছে, লাইক কৰিবলৈ নাপাহৰিব। কমেণ্ট বক্সত জনাব কেনেকুৱা লাগিছে। লগৰ বান্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰি দিব। লগ পাম